হেল্ল' এভৰি ওৱান ৱেলকাম টু লাৰ্ণ উই তিছমিন আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ টুৱেলভৰ বায়'লজিৰ চেপ্তাৰ চেভেন ক্ৰম বিকাক চ' আজি আমি ইয়াৰ্লি কুৱেশ্যন পেপাৰ ছ'লভ কৰিম টু থাউজেণ্ড নাইন আৰু টু থাউজেণ্ড টেনৰ ছ' ফাৰ্ষ্ট কুৱেশ্যন কুৱেশ্যন নম্বৰ ওৱান বিৱৰ্তন সম্পৰ্কে ডাৰুইনে লিখা বিখ্যাত গ্ৰন্থখনৰ নাম কি আহিছিল টু থাউজেণ্ড নাইনত বিৱৰ্তন তাৰমানে ক্ৰম বিকাশৰ সম্পৰ্কে ডাৰুইনে এখন গ্ৰন্থ লিখিছিল গ্ৰন্থখন বহুত বেছি ফেমাছ আছিল সেই গ্ৰন্থখনৰ নাম কি এনচাৰ হৈছে প্ৰজাতিৰ উৎপত্তি অৰিজিন অফ স্পেচিছ তাৰমানে প্ৰজাতি কেনেদৰে উৎপত্তি হয় সেই বিষয়ে তেওঁ লিখিছিল আৰু গ্ৰন্থখনৰ নামো আছিল প্ৰজাতিৰ উৎপত্তি বা অৰিজিন অৱ স্পেচিছ দেন কুৱেশ্যন নম্বৰ টু অংগৰ ব্যৱহাৰ আৰু অব্যৱহাৰ তত্ত্ব কোনে আগবঢ়াইছিল এইটো আহিছিল টু থাউজেণ্ড নাইনত এন্সাৰ হৈছে লেমক লেমাক নামৰ এজন চাইণ্টিষ্ট আছিল যিয়ে কৈছিল যে যেতিয়া অংগসমূহ বহুত বেছি ব্যৱহাৰ কৰা হয় তেতিয়া সেইটো অংগ বেছি কি হয় ষ্ট্ৰং হয় যেনেকুৱা আমাৰ সোঁহাত আৰু বাওঁহাত আমি সোঁহাত বেছি ব্যৱহাৰ কৰোঁ সেইকাৰণে আমাৰ সোঁহাতটো শক্তিশালী হয় বাওঁ হাততকৈ চ' এই বিষয়ে তত্ব আগবঢ়াইছিল লেমাকে আৰু কুৱেশ্যন আহিছিল টু থাউজেণ্ড নাইনত নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ থ্ৰী সমসমস্ত অংগ আৰু সমবৃত্তি অংগ কাক বুলি উদাহৰণসহ লিখা আহিছিল টু থাউজেণ্ড নাইনত ইয়াতে দুটা কুৱেশ্যন আছে সমসংস্ত অংগ আৰু সমবৃত্তি অংগ কাক বুলি ছ' এনচাৰ হৈছে প্ৰথমতে সমসমস্ত অংগ যিবিলাক অংগৰ উৎপত্তি আৰু গঠন একে কিন্তু কাৰ্য বেলেগ বেলেগ সেইবোৰ অংগক সমসংস্ত অংগ বুলি কোৱা হয় তাৰমানে যিবোৰ অংগৰ কি হয় উৎপত্তি স্থান একে হয় একে উৎপত্তি স্থানৰ পৰা উৎপত্তি হৈ গঠন হৈ কাৰ্য বেলেগ বেলেগ কৰে বেলেগ বেলেগ ধৰণৰ কাৰ্য কৰে এনেকুৱা ধৰণৰ যেনেকুৱা মানুহৰ হাত চৰাই ডেউকা এইবোৰৰ উৎপত্তি স্থান একে হয় কিন্তু কাৰ্য বেলেগ বেলেগ হয় মানুহে হাতৰ সহায়ত কাম বন কৰে চৰাই ডেউকাৰ সহায়ত তোৰে চ' কাৰ্য বেলেগ বেলেগ কিন্তু উৎপত্তি স্থান আৰু গঠন একে তাৰপিছত হৈছে কি সমবৃত্তি অংগ যিবিলাক অংগৰ উৎপত্তি আৰু গঠন বেলেগ বেলেগ কিন্তু কাৰ্য একে সেইবোৰ অংগক সমবৃত্তি অংগ বুলি কোৱা হয় যিবিলাক অংগৰ কি হয় যে উৎপত্তি আৰু গঠন বেলেগ বেলেগ হয় উৎপত্তি স্থান বেলেগ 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 ঠাইৰ পৰা সিহঁতে উৎপত্তি হৈছে কিন্তু সিহঁতে কাম কি কৰে একে ধৰণৰ কাম কৰে বেলেগ বেলেগ ঠাইৰ পৰা উৎপত্তি হয় যদিও বেলেগ ধৰণৰ গঠন হয় যদিও শেষত গৈ পেলাই সিহঁতে একে কাম কৰে তেতিয়া তাক কি বুলি কোৱা হয় সমবৃত্তি অংগ বুলি কোৱা হয় এটা আনটো ওলটা যেনেকুৱা চৰাইৰ পাখি বাদুলিৰ পাখি পতংগৰ পাখি এই পাখিসমূহৰ পাখিসমূহ কি হয় চৰাইৰ যিটো পাখি হয় সেইটো আমি দেখিছোঁ ফেদাৰৰ দ্বাৰা ঢাক খোৱা থাকে যাৰ কাৰণে ইয়াৰ ষ্ট্ৰাকচাৰ ইমান বেছি ভালকৈ দেখিবলৈ পোৱা নাযায় বাদুলিৰ পাখি কেনেকুৱা হয় লগোৱা ধৰণৰ হয় পতংগটো কাছৰ দৰে হয়নে যদিও সিহঁতৰ গঠন বেলেগ বেলেগ হয় উৎপত্তিৰ স্থান বেলেগ বেলেগ হয় কিন্তু সিহঁতে একেই কাৰ্য কৰে সিহঁতে পাখি উৰিবলৈ ব্যৱহাৰ কৰে নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ফ'ৰ কুৱেশ্যন নম্বৰ ফ'ৰ কৈছে লেমাৰ্কৰ তত্ত্বৰ মূল কাৰকবোৰ উল্লেখ কৰা এইটো আহিছিল টু থাউজেণ্ড নাইনত লেমাৰ্কৰ যিটো তত্ব আছে লেমাৰ্কৰ যিটো নীতি আছে তাৰ কাৰকসমূহ কি কি লিখিব লাগে এনচাৰ হৈছে লেমাৰ্কৰ তত্ত্বৰ মূল কাৰকবোৰ হ'ল নাম্বাৰ ওৱান জীৱৰ ওপৰত পৰিৱেশৰ প্ৰভাৱ তাৰমানে জীৱৰ ওপৰত জীৱ যিটো পৰিৱেশত থাকে সেইটো পৰিৱেশৰ প্ৰভাৱ জীৱৰ ওপৰত বহুত বেছি পৰে যে সিহঁতৰ মাজত কিছুমান পৰিৱৰ্তন অহা দেখিবলৈ পোৱা যায় তাৰপিছত হৈছে অংগৰ ব্যৱহাৰ আৰু অব্যৱহাৰৰ প্ৰভাৱ তাৰমানে কি হয় যেতিয়া অংগ এটা বেছি ব্যৱহাৰ কৰা হয় তেতিয়া সেইটো অংগ শক্তিশালী হয় আৰু যদি ব্যৱহাৰ কৰা নহয় তেতিয়াহ'লে সেইটো অংগ দুৰ্বল হয় আৰু নোহোৱা হৈ যায় যেনেকুৱা আজিকালি আজিকালি মানুহৰ নেজ নাই আগতে যিবোৰ পূৰ্বপুৰুষ আছিল সিহতর নেজ আছিল তাৰপিছত হৈছে কি লব্ধ গুণৰ বংশগতি এই তিনিটা হৈছে ল্যামার্কর তত্ত্বৰ মূল কারক তাৰপিছত নেক্সট কোয়েশন কুৱেশ্যন নম্বৰ ফাইভ প্ৰজাতি কি নতুন প্ৰজাতিৰ উৎপত্তিৰ কাৰণবোৰ কি কি প্ৰজাতি কি হয় ইয়াতে দুটা কুৱেশ্যন আছে প্ৰজাতি কি হয় নতুন প্ৰজাতি কিয় উৎপত্তি হয় সেই বিষয়ে লিখিবলৈ আহিছে টু থাউজেণ্ড নাইনত এন্সাৰ হৈছে প্ৰথমতে আমি পঢ়িম কি প্ৰজাতি কি নিজৰ মাজত প্ৰজনন কৰিব পৰা যিবোৰ সমষ্টিৰ দ্বাৰা গঠিত জীৱ গোষ্ঠীক প্ৰজাতি বুলি কোৱা হয় তাৰমানে যিবোৰ জীৱে কি কৰিব পাৰে নিজৰ মাজত প্ৰজনন কৰিব পাৰে যিবোৰ যিবে নিজৰ মাজত প্ৰজনন কৰিব পাৰে সেইবোৰক একো একোটা প্ৰজাতি বুলি কোৱা হয় যেনেকুৱা কুকুৰৰ প্ৰজাতি মানুহৰ প্ৰজাতি ইহঁতি কি কৰিব পাৰে নিজৰ মাজত প্ৰজনন কৰিব পাৰে সেইকাৰণে সিহঁতক এটা প্ৰজাতিৰ বুলি কোৱা হয় এতিয়া আমি চাওঁ প্ৰজাতিৰ উৎপত্তিৰ কাৰণবোৰ কি কি চ' পুৰণি বা লুপ্তপ্ৰায় প্ৰজাতিৰ পৰা ক্ৰম বিকাশ হৈ নতুন প্ৰজাতিৰ সৃষ্টি হোৱাক প্ৰজাতিকৰণ বুলি কোৱা হয় বা ইয়াক প্ৰজাতিৰ উদ্ভৱ বুলিও ক'ব পাৰি তাৰমানে পুৰণি প্ৰজাতি কিবা এটা পুৰণি প্ৰজাতিৰ পৰা অলপ অলপ পৰিৱৰ্তন হৈ হৈ নাইবা কোনো এটা প্ৰজাতি একেবাৰে লুপ্তপ্ৰায় হৈ গৈছে কিন্তু তাৰ পৰা কিছুমান নতুন প্ৰজাতি সৃষ্টি কৰি থৈ গৈছে তেতিয়া তাক প্ৰজাতিকৰণ বা প্ৰজাতিৰ উদ্ভৱ বুলি কোৱা হয় এতিয়া প্ৰজাতিকৰণ কেনেকৈ হয় বা প্ৰজাতিৰ সৃষ্টি কেনেকৈ হয় ছ' নাম্বাৰ ওৱান প্ৰজাতিকৰণ তেতিয়া হয় যেতিয়া কোনো এটা প্ৰজাতিৰ কিছুমান জীৱ আন জীৱৰ পৰা পৃথক হয় আৰু নিজৰ বাবে কিছুমান চৰিত্ৰ বনাই লয় পৰিৱৰ্তিত পৰিৱেশৰ সৈতে খাপ খুৱাবলৈ নতুন প্ৰজাতিটো পূৰ্বপুৰুষৰ পৰা পৃথক হৈ যায় চ' নতুন প্ৰজাতিৰ এটাৰ সৃষ্টি তেতিয়া হ'ব পাৰে যেতিয়া কোনো এটা প্ৰজাতিৰ কিছুমান জীৱ বা কিছুমান জনসংখ্যাৰ মাজত কি হয় অলপমান পৰিৱৰ্তন আহে চ' এইটো পৰিৱৰ্তন কিয় আহে যাতে ইহঁতে পৰিৱেশৰ সৈতে নিজকে খাপ খুৱাব পাৰে যেতিয়া ইহঁতে পৰিৱেশৰ সৈতে খাপ খুৱাবলৈ নিজৰ মাজত পৰিৱৰ্তন আনে তেতিয়া ইহঁত কি হৈ যায় পূৰ্বপুৰুষৰ পৰা পৃথক হ'বলৈ ধৰে আৰু এনেদৰে এটা নতুন প্ৰজাতিৰ সৃষ্টি হয় তাৰপিছত হৈছে কি নাম্বাৰ টু প্ৰজাতিকৰণ বহুগুণতাৰ ক্ষেত্ৰত বেছিকৈ দেখা পোৱা যায় য'ত সতি সন্ততি এটি সতী সন্ততি বা সতি সন্ততিৰ গোষ্ঠী এটাৰ সৃষ্টি হয় আৰু সাধাৰণ ক্ৰমজমতকৈ দ্বিগুণ ক্ৰমজমৰ সৃষ্টি হয় বহুগুণতা কি হয় ক্ৰমজমৰ ক্ষেত্ৰত তোমালোকে দেখিছিলা বহুগুণতাৰ ক্ষেত্ৰত সতী সন্ততি বা সতি সন্ততিৰ এটা গ্ৰুপত যিমান ক্ৰমজম হ'ব লাগে তাতকৈ দ্বিগুণ ক্ৰমজমৰ সৃষ্টি হয় আৰু এনেদৰে যিবোৰ চৰিত্ৰ পিতৃ মাতৃৰ চৰিত্ৰতকৈ বেলেগ হৈ যায় আৰু নতুন প্ৰজাতি এটাৰ সৃষ্টি হয় নাম্বাৰ থ্ৰী প্ৰজাতিকৰণ হৈছে ক্ৰম বিকাশৰ প্ৰক্ৰিয়া য'ত এটা জীৱৰ প্ৰজাতিৰ পৰা ক্ৰম বিকাশ হৈ বহুত প্ৰজাতিৰ সৃষ্টি হয় প্ৰজাতিকৰণ হৈছে কি ক্ৰম বিকাশৰ এটা প্ৰক্ৰিয়া তাৰমানে প্ৰজাতিকৰণ কেতিয়া হয় যেতিয়া ক্ৰম বিকাশ হয় সৰু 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 জীৱৰ মাজত পৰিৱৰ্তন আহে আহি পেলাই সেই একে প্ৰজাতিৰ জীৱে নিজৰ মাজত প্ৰজনন কৰিব নোৱাৰা হৈ পৰে আৰু তেতিয়া এটা নতুন প্ৰজাতিৰ সৃষ্টি হয় তাৰপিছত নাম্বাৰ ফ'ৰ প্ৰজাতিকৰণ হয় যেতিয়া যিবোৰ বংশগতিৰ ফালৰ পৰা পৃথক হয় বংশগতিৰ ফালৰ পৰা পৃথক হয় মানে কি যিবোৰ জিন'ত কিবা এটা পৰিৱৰ্তন আহে ডি এন এত কিবা এটা পৰিৱৰ্তন আহে যেনেকুৱা ডি এন এৰ যিবোৰ ক্ৰম আছে সেইবোৰৰ অপসাৰণ হয় বা কিবা এটা ক্ৰম আহি পেলাই লগ লাগে চ' এনেকুৱা ধৰণৰ ক্ষেত্ৰত যিন জিন অপহাৰণ হয় জিন প্ৰব্ৰজন হয় এইবোৰ ক্ষেত্ৰত কি হয় জীৱসমূহ বংশগতিৰ ফালৰ পৰা তাৰমানে যিটো ডি এন এৰ কপি সৃষ্টি হ'ব লাগিছিল সেইটো সৃষ্টি নহয় যদি কিবা ইরোর হয়ে যায় বেলেগ কিবা এটা যদি ক্রম লগ হয় তো চৰিত্ৰৰ মাজত কিছুমান পরিবর্তন দেখিবলৈ পোৱা যায় আর নতুন প্রজাতির সৃষ্টি হয় সো কাৰণে কি হয় প্রজাতির উদ্ভৱ হয় বা প্রজাতিকরণ হয় নেক্সট কয়েশন কোয়েশন নাম্বার 6। ডারুইনে তেওঁৰ বিবর্তনের মতবাদত ব্যাখ্যা কৰা মতে প্রকারণ আৰু প্ৰাকৃতিক নিৰ্বাচন নীতিৰ এক চমু বর্ণনা আহিছিল টু থাউজেণ্ড নাইনত ডাৰুইনে কি ক্ৰম বিকাশৰ বিষয়ে কিছুমান মতবাদ আগবঢ়াইছিল আৰু তেওঁৰ মতবাদত আৰু প্ৰাকৃতিক নিৰ্বাচনৰ তেওঁ দুটা নীতি আগবঢ়াইছিল সেই নীতি সমূহ বিৱৰণ দিব দিছে এনচাৰ হৈছে ডাৰুইনে বিৱৰ্তনৰ মতবাদ আগবঢ়াইছিল এই নীতি ইতিমধ্যে প্রকারণ আর প্রাকৃতিক নির্বাচন বিবর্তনের মূল সো ডারিনে যুক্ত বিবর্তনের ক্রমবিকাশর মতবাদ আগবাইছিল সেই মতবাদ মতে কি হয় প্রকারণ আর প্রাকৃতিক নির্বাচন আছে প্রকারণ মানে জীবের মাজ বিভিন্নতা প্রাকৃতিক নির্বাচন মানে হৈছে কি যুক্ত জীব প্রকৃতির হইতে খাপ খাই জিয়াই থাকিবলৈ ফিট হয় সেইটা জীবক প্ৰকৃতিয়ে জিয়ায় থাকার কারণে সাপোর্ট করে সো এই দুটা বস্তু হয়েছে কৈছিল চ আমি এটা এটাক প্রথমতে চণ কি হয় তার প্রাকৃতিক নির্বাচন কি হয় চ প্ৰকাৰণ হল এক ভৌগোলিক পরিবেশ বাস করা একে প্রজাতির জীবগোষ্ঠীর মাজত থকা দৈহিক আর চরিত্রগত পার্থক্য উৎসৱ প্ৰকাৰণ মানে কি যিকোনো এটা এৰিয়াত যিকোনো এটা ভৌগোলিক এৰিয়াত যিবোৰ জীপ আছে সেই জীৱবোৰৰ মাজত কিছুমান দৈহিক পৰিৱৰ্তন থাকিব পাৰে কিছুমান চৰিত্ৰগত পৰিৱৰ্তন থাকিব পাৰে সেই পৰিৱৰ্তনসমূহক কি বুলি কোৱা হয় প্ৰকাৰণ বুলি কোৱা হয় তাৰমানে একে ভৌগোলিক স্থানত আছে একে প্ৰজাতিৰ অন্তৰ্গত অথচ সিহঁতৰ মাজত কিছুমান দৈহিক আৰু চৰিত্ৰগত পাৰ্থক্য থাকে পিছত হৈছে প্ৰকাৰণ দুই ধৰণে হব পাৰে জীয়াই থাকিবলৈ প্ৰকাৰণ জীৱ পৰিৱেশত যত জীয়াই জীৱই পৰিৱেশৰ সৈতে খাপ খাই জীয়াই থাকিবলৈ প্ৰকাৰণ কৰি লয় চ প্ৰকাৰণ দুই ধৰণৰ হব পাৰে এটা হৈছে কি জীৱই পৰিৱেশৰ সৈতে খাপ খাই থাকিবলৈ নিজৰ মাজত কিছুমান পৰিৱৰ্তন আনি লয় যেনেকুৱা ডাৰ উইনছ ফিনছবোৰে যেতিয়া খাদ্যৰ অভাৱ হৈছিল তেতিয়া সিহঁতৰ ঠোঁটৰ যিটো আকাৰ সেইটো ডাঙৰ হৈ গৈছিল জুঙা ঠো দীঘল ঠোট সিহঁতৰ সৃষ্টি হৈছিল পৰিৱেশৰ সৈতে খাপ খুৱাবলৈ আৰু বংশগতিৰ প্ৰকাৰণত কোনো যি জীৱত জিনিয় প্ৰকাৰণ হয় আৰু আপত্তিজনক চাৰিত্ৰিক বৈশিষ্ট্য বহন কৰে তাৰমানে এটা হয় কি পৰিৱেশৰ সৈতে খাপ খুৱাবলৈ জীৱই নিজৰ মাজত পৰিৱৰ্তন আনি লয় আৰু এটা হৈছে কি বংশগতিৰ ফালৰ পৰা তাৰমানে জিনিয় প্ৰকাৰণ হয় জিনত কিছুমান বিভিন্নতা আহে ক্ৰমজমত বিভিন্নতা আহে ডি এন এৰ ক্ৰমত বিভিন্নতা আহে আৰু এনেদৰে কি হৈ যায় জীৱত কিছুমান নিৰ্দিষ্ট নতুন চৰিত্ৰৰ সৃষ্টি হয় আৰু এই চৰিত্ৰসমূহ বংশগতিৰ বংশগতিৰ ফালৰ পৰা এটা জনৰ পৰা আনটো জনলৈ প্ৰবাহিত হয় চ' ক্ৰমাগতভাৱে হোৱা নতুন প্ৰকাৰণে বিৱৰ্তনৰ যোগেদি নতুন প্ৰজাতিৰ সৃষ্টি কৰে তাৰমানে কি হয় যে প্ৰকাৰণ হয় কিছুমান সৰু সৰু পৰিৱৰ্তন আহে জীৱত সৰু সৰু পৰিৱৰ্তন আহি আহি এটা সময়ত তাৰ পৰা নতুন প্ৰজাতিৰ সৃষ্টি হয় তাৰমানে জীৱসমূহৰ মাজত পৰিৱৰ্তন আহি এনেকুৱা হৈ যায় যে জীৱে নিজৰ মাজত প্ৰজনন কৰিব নোৱাৰে তাৰমানে তাতে কি হয় এটা নতুন প্ৰজাতিৰ সৃষ্টি হয় এতিয়া আমি চাওঁ প্ৰাকৃতিক নিৰ্বাচন কি ডনৰ প্ৰাকৃতিক নিৰ্বাচনৰ মতে যিবোৰ জীৱ জীৱন সংগ্ৰামত জীয়াই থকাৰ বাবে সফল আৰু সেইবোৰ জীৱত হোৱা প্ৰকাৰণে জীৱটোক জীয়াই থকাৰ বাবে সহায় কৰে সেইবোৰ জীৱক প্ৰকৃতিয়ে জীয়াই ৰখাৰ বাবে নিৰ্বাচন কৰে চ' ডাৰৱিনৰ প্ৰাকৃতিক নিৰ্বাচনৰ মতে কি হয় যিবোৰ জীৱে জীৱন সংগ্ৰামত তাৰমানে জীয়াই থাকিবলৈ ফিট হয় বহুত বেছি ফিট হয় সেইবোৰ জীৱত যদি কিবা এটা পৰিৱৰ্তন আহে আৰু সেই পৰিৱৰ্তনটোৱে যদি জীৱটোক ছাপৰ্ট কৰে জীয়াই থাকিবলৈ তেতিয়াহ'লে সেইটো পৰিৱৰ্তনক প্ৰকৃতিয়ে নিৰ্বাচন কৰে আৰু জীয়াই ৰখাৰ বাবে ইয়াক ছাপৰ্ট কৰে চ' প্ৰকৃতিয়ে যজ্ঞ জীৱক নিৰ্বাচন কৰি লোৱাক প্ৰকৃতিক নিৰ্বাচন বুলি কোৱা হয় প্ৰকৃতিয়ে কি কৰে যিটো জীৱ বেছি যজ্ঞ যিটো জীৱ বেছি যোগ্য সেইটো জীৱক চিলেক্ট কৰি লয় আৰু ইয়াক জীয়াই ৰখাৰ কাৰণে ছাপৰ্ট কৰে আৰু ইয়াকে প্ৰাকৃতিক নিৰ্বাচন বুলি কোৱা হয় তাৰমানে প্ৰকৃতিৰ এইটো ক্ষমতা আছে যে ই কিছুমান জীৱক কিছুমান চৰিত্ৰক কি কৰিব পাৰে চিলেক্ট কৰিব পাৰে নিৰ্বাচন কৰিব পাৰে বা নকৰিবও পাৰে নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ছেভেন বিৱৰ্তনৰ আনুবংশিক ভিত্তি প্ৰতিপন্ন কৰিব পৰা পৰীক্ষাটোৰ নাম লিখা আহিছিল টু থাউজেণ্ড টেনত ওৱান মাৰ্কৰ কাৰণে বিৱৰ্তনৰ যিটো আণৱিক ভিত্তি আছে মলিকুলাৰ বেচি সেইটো প্ৰতিপন্ন কৰিব পৰা পৰীক্ষাটোৰ নাম কি এন্সাৰ হৈছে লেডাৰবাৰ্গৰ লেপ ৰেপ্লিকা প্লেণ্টিং পৰীক্ষা এইটো পরীক্ষার দ্বারা বিবর্তনের আনুবংশিক ভিত্তি প্রতিপন্ন পৰা যায় নেক্সট কোয়েশন কোয়েশন নম্বর এইট কসারভেট কি হয় ই কিদৰে গঠিত হৈছিল। টু টেনত টেন কষারভেট পৰা কি হৈছিল আদিম জীৱ আছিল সেইবোৰ সৃষ্টি হৈছিল আৰু এই কষারভেট কি হয় এই বিষয়ে লিখিব লাগে কসারভেট কেনেদৰে সৃষ্টি হৈছিল কিয় সৃষ্টি হৈছিল সেই বিষয়ে লিখিব লাগে টু থাউজেণ্ড টেনত ছ' এনচাৰ হৈছে কছাৰভেদ কি হয় পৃথিৱীত জীপ সৃষ্টি হোৱাৰ আগতে ৰাসায়নিক বিৱৰ্তন ঘটি বহু সৰ কৰা লিপিড প্ৰটিন নিউক্লিক এচিড আদিৰ বৃহৎ অনু সৃষ্টি হৈছিল এই অনুবোৰ সাগৰৰ পানীত দ্ৰবীভূত হৈ ডাঙৰ ঘন কলদীয় তন্ত্ৰ গঠন হৈছিল আৰু তাকে কছাৰভেদ বুলি কোৱা হয় ছ' আদিম পৃথিৱীত কি আছিল আদিম পৃথিৱীত জীৱ সৃষ্টি হোৱাৰ আগতে কিছুমান ৰাসায়নিক বিৱৰ্তন ঘটিছিল ঘটি পেলাই বহু সৰ কৰা লিপিড প্রটিন নিউক্লিক এসিড এই বংশগতিৰ পদার্থ আছে এইবর এটা বৃহৎ অনুর সৃষ্টি হয়েছিল এটা বহু ডর এটা অনুর সৃষ্টি হয়েছিল আর এই অনুবরে সগরের পানী দ্রবীভূত হয়ে পেলায় ডর আর ঘন কলয়দীয় গঠন সৃষ্টি করেছিল বুঝি পাইছানে বৌহর করা লিপিড প্রোটিন নিউক্লিক এসিডর দ্বারা একটা অনুর সৃষ্টি হয়েছিল আর সেই অনুবরে সগরের পানী দ্রবীভূত হয়ে ইহতর আকার লাহে লাহে ডর হবেন আৰু ইয়াকে ইয়সারভেট বলে কোৱা হয় এনে পৰা আদিম জীব উৎপত্তি হয়েছিল ধারণা করা হয় এই যারভেট আছে আগৰ আগর দিন আদিম জীব আছিল বেক্টেৰিয়া ভাইৰাছ আই থিংক ভাইৰাছ আছিল সেইবোৰৰ সৃষ্টি হৈছিল কছাৰভেটবোৰ চাৰিওফালে লিপিট আৰু প্ৰটিনৰ আৱৰণিৰ সৃষ্টি কৰে তাৰমানে যিবোৰ কছাৰ্ভেট হয় যিবোৰ প্ৰ'টিন লিপিটৰ যিটো অণু আছে সেইটোৱে নিজৰ চাৰিওফালে লিপিট আৰু প্ৰটিনৰ দ্বাৰা আৱৰণিৰ সৃষ্টি কৰে আৰু ইয়াৰ কিছুমানে প্ৰটিন প্ৰটিনে উচ্চক হিচাপে কাম কৰে আর কষারভেদ সগরের পানিরপরা তার মানে কি হয় যে যসারভেটর সৃষ্টি হয়েছিল কষারভেদবর চারিও ফালে আক লিপিড আর প্রটিনের একটা আবরণির সৃষ্টি হয়েছিল আর ইয়ার ভিতর যার প্রটিন আসিল প্রটিনবোরে উচ্ছেষক হিসাবে কাম করেছিল যেটা বরে উচ্ছেষক হিসাবে কাম করে কি হয় যে বোর সাগৰৰ পানীৰ পৰা জৈৱিক পদার্থ শোষণ কৰি আকারত ডাঙৰ হয় চ ইহাতে যেতিয়া উচ্ছেচক হিচাপে কাম কৰে করে বৰে সাগৰৰ পানীৰ পৰা যিবোৰ জৈৱিক পদার্থ থাকে সেইবোৰক শোষণ কৰিবলৈ সক্ষম হয় আৰু আর আকাৰ লাহে লাহে ডাঙৰ হবলৈ ধৰে আৰু কালক্ৰমত এই কষার বেদবর ক্ষুদ্ৰ ক্ষুদ্র গটত বিভক্ত হয় আৰু এই পৰাই আদি কোষৰ উৎপত্তি হয় তাৰমানে কষার বেদবর কি হয় লাহে লাহে ডাঙৰ হয় আকাৰত ডাঙৰ হৈ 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 এটা সময়তে ব্ৰাষ্ট হৈ যায় ব্ৰাষ্ট হৈ পেলাই সৰু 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 কিছুমান ক্ষুদ্ৰ গোটৰ তিহত বিভক্ত হয় আৰু এই গোটবোৰৰ পৰাই লাহে লাহে যিবোৰ আদি কোক আছে যেনেকুৱা প্ৰট ভাইৰাছ আগতে প্ৰথম যিটো ভাইৰাছ সৃষ্টি হয় সেইটোৰ সৃষ্টি হয় বুজি পাইছানে সেইটো হৈছে কছাৰভেট কেনেদৰে সৃষ্টি হয় চ' আজি ভিডিঅ'ত আমি টু থাউজেণ্ড নাইন আৰু টু থাউজেণ্ড টেনৰ কুৱেশ্যন পেপাৰ পৰিলোঁ ভিডিঅ' কেনেকুৱা পালা জনাবা ভাল লাগিলে লাইক কৰিবা ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ